নমস্কাৰ, স্বাগতম জনাইছোঁ মোৰ এটি নতুন ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। আজি মই এটি ক্ৰাফ্টৰ ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। মই আজি এটা সৰু কাগজৰ ঘৰ বনাবলৈ লৈছোঁ, কাৰণ আজি মোৰ ভাগিন দেৱাংশী আহিল। তাইক মই মৰমতে পুপুলু বুলি মাতোঁ, আৰু তাই আহি মোক ক'লে যে মাহী মোক এটা পিংক কালাৰৰ ঘৰ বনাই দিয়া। আৰু ময়ো তাইৰ কথাটো ৰাখি এটা সৰু ঘৰ বনাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকৰ ঘৰতো যদি সৰু ল'ৰা ছোৱালী আছে তেন্তে তেওঁলোকে খেলিব পৰাকৈ এটা সৰু ঘৰ খুব সহজতে বনাই দিব পাৰিব। তাৰ সহায় হ'ব পৰাকৈ মই ভিডিঅ'টো বনাই ৰাখিলোঁ। প্ৰথমতে মই ঘৰটো বনাবলৈ ডাঠ কাগজৰ এটা পুৰণা বাকচ লৈছোঁ আৰু আঠাৰ সহায়ত ভিডিঅ'টিত দেখুওৱা ধৰণেৰে কাগজেৰে গোটেই বাকচটো ঢাকি লৈছোঁ। এতিয়া মোৰ বাকচটো কাগজেৰে ঢাকি প্ৰায়খিনি হৈ গৈছে। এতিয়া বাকী থকা অংশখিনি মই কাগজৰ সৰু টুকুৰাৰে ঢাকি লৈছোঁ। এয়া মোৰ বাকচটো এতিয়া কমপ্লিট হৈ গৈছে। এতিয়া মই ঘৰৰ ওপৰৰ অংশখিনি বনাবলৈ পুৰণি ডাঠ কাগজবোৰ এনেদৰে কাটি টিঙৰ আকাৰ দি লৈছোঁ। এতিয়া আঠাৰ সহায়ত বাকচটোৰ ওপৰত এখন লগাই দিম। এতিয়া প্ৰায়খিনি আমাৰ ঘৰটো হৈ গৈছে, আৰু এতিয়া লৈছোঁ কালাৰ কৰিবলৈ। যিহেতু পুপুলুক পিংক কালাৰৰ ঘৰ লাগে, সেইকাৰণে মই গোটেই ঘৰটো পিংক কালাৰৰ কৰিম। আৰু মোক কালাৰ কৰি থকা দেখি পুপুলুও ৰ'ব নোৱাৰিলে, তাইও এডাল ব্ৰাছ লৈ মোক কালাৰ কৰাত সহায় কৰি দিছে। কি কৰিছা? ৰং কৰিছা? এইটো কাৰ ঘৰ? তোমাৰ ঘৰ? ঘৰটোৰ নাম কি? কপৌহোৱা ঘৰ এইটো। ভাল লাগিছে নে? তোমাৰ নামটো কৈ দিয়াচোন, কি হয় এইফালে? দেৱাংশী। এইফালে আমি দুয়োজনীয়ে ৰং কৰাত লাগি গ'লোঁ। পুপুলুৰ অকণমানি হাতখনৰ ছাপটো তাই মৰমৰ ঘৰটোতে ৰাখিম বুলি ভাবিলোঁ, আৰু সেইবাবে তাই হাতত ৰং লগোৱাৰ আগতে ভেচলিন লগাই লৈছোঁ, যাতে সোনকালে ৰংটো এৰি যায়। এতিয়া মই কাগজৰ সৰু টুকুৰাৰে ঘৰটোৰ দৰ্জা আৰু খিৰিকী বনাবলৈ লৈছোঁ।
তাই ঘৰটো আৰু অকণমান ধুনীয়া দেখিবৰ কাৰণে মোৰ ওচৰত থকা সৰু সৰু পাথৰবোৰ এনেদৰে ফুলৰ আকৃতি দি লগাই গৈছোঁ। আৰু এয়া তাই ঘৰটো বনাই কমপ্লিট হৈ গ'ল আৰু তাই দাঙি লৈ ফুৰিব পৰাকৈ মই ঘৰটোত এডাল ৰিবন লগাই দিছোঁ আঠাৰ সহায়ত। পুকলুৱে ঘৰটো পাই খুব ভাল পাইছে আৰু তাই ঘৰটোৰ সৈতে ফটো কেইখনমান মই ভিডিঅ'ৰ শেষত লগাই দিম। আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ, বাই বাই।